সকল আছে ইয়াক লৈ বিশেষ এটা আলোচনা আৰু এই আলোচনাত আমাৰ উপস্থিত আমাৰ লগত আছে মোৰ মিত্ৰ বন্ধু মোৰ জিএম ধনঞ্জয় বসুমতাৰী ডাঙৰীয়া আমাৰ নিচিমা ব্লকৰ সভাপতি সম্পাদক প্ৰমুখে আমাৰ নিচিমা প্ৰাইমাৰীৰ সভাপতি সম্পাদক বোৰ্ড কমিটিৰ সভাপতি সম্পাদক আৰু ইউ পি পি দলৰ নেতৃবৃন্দসকল বিজেপি দলৰ নেতৃবৃন্দসকল এ জি পি দলৰ নেতৃবৃন্দসকল মই সকলোকে আন্তৰিক মৰম মই জ্ঞাপন কৰিছোঁ মোৰ সতীৰ্থ বন্ধু কৈয়ে গ'ল উদ্দেশ্যটো একদম খাটাং ছেকেণ্ড থট একো নাই ছেকেণ্ড চিন্তা একো নাই পিছপিনে মূৰ পিছপিনে আৰু চোৱাৰ এক মিনিটো সময় নাই যিহেতু যুদ্ধৰ দিন ঘোষণা হৈ গৈছে এতিয়া কাৰ হাতত কি আছে চব ওলাব লাগে কিমান গাত গোল আছে চব দেখাব লাগে কিমান বুদ্ধি আছে চব খাটাব লাগে হয়নে এতিয়া আৰু কাণ দুটা বন্ধ থাকিব লাগে আগফালে কেনেকে যুদ্ধটো জয় হ'ব সেই চিন্তাধাৰাটো নিজৰ হাৰে হুজুমে তেজে পেটে মাথায়ে চব সোমাই ল'ব লাগে মই এইখিনিতো জানো যিহেতু নিৰ্বাচন বুলি ক'লে এইটো এটা সহজ এটা কথা নহয় এই গণতন্ত্ৰ দেশৰ সবতচাই ডাঙৰ বিয়া এইটো সবতচাই ডাঙৰ বিয়া ৰাষ্ট্ৰপতি বাছনি কৰাটো বহুত সহজ কিন্তু এটা জনপ্ৰতিনিধি বাছি পঠোৱাটো ইয়াত চাই হাজাৰ গুণ মানে কষ্ট গতিকে আপোনালোকে সকলোৱে চিপাহী ইয়াত বেলেগ বেলেগ ৰূপ লৈ ল'ব কালিৰ পৰা চবে নিজৰ নিজৰ শ্ৰেষ্ঠটো যাতে মানে এই এই যোনটো নিৰ্বাচন আহি আছে ইয়াত যাতে ব্যৱহাৰ কৰে আৰু ইয়াত মই দুই লাইন এটা আৰু এড কৰিবলৈ খুজিছোঁ যোৱা পৰহি আমাৰ অশোক সিংগল অসমৰ মন্ত্ৰী ডাঙৰীয়া আহিছিলে তেখেতে ভাল ভাল কথা বিজেপি আৰু ইউ পি পি এলৰ এ জি পিৰ যি আমাৰ বুটৰ বা শক্তি কেন্দ্ৰৰ যি মানে আমাৰ নেতৃবৃন্দবিলাক আছে তেখেতসকলক ধুনীয়া কথা কৈ গৈছে যে এই যোনটো নিৰ্বাচন সেইটো কোনো নিৰ্মল ব্ৰহ্মত নিৰ্বাচন নহয় কথাটো কিন্তু একদম হয় মই আগতে ভাবাই আছিলোঁ যে কথাটোতো ইয়াৰ লৈকে কথাটো আজিৰ দিনৰ হয় কাৰণ ইয়াত থকাবিলাক সকলোৱে আপোনালোকে বোৰ্ডৰ কোনোবাই প্ৰাইমাৰীৰ কোনোবাই মণ্ডলৰ কোনোবাই শক্তি কেন্দ্ৰৰ সকলো ইয়াত উপস্থিত আছে তো এই জাগাত এটা বুথ চেণ্টাৰত যোনে বুথৰ সভাপতি বা সম্পাদক তেখেতে তাৰ লিডাৰ হয় এই চেণ্টাৰত তেখেতে লিডাৰ ইয়াৰ কাৰণে কোনোবা নিৰ্মল ব্ৰহ্ম কোনোবা প্ৰমোদ বড়ো ডাঙৰীয়া এইসব কথা নহয় নিজৰ বুথত নিজে লিডাৰ গতিকে এই লিডাৰ দিশত আপোনালোকৰ এতিয়া কিন্তু নিৰ্বাচন আপোনালোকৰহে নিৰ্বাচন আৰু এইটো বাৰ বাৰ চান্স নাপায় এইবাৰ দেখাই দিয়ক আপোনালোকে আৰু ইয়াৰ কাৰণে মই এইটো চিৰিয়াছকে কোৱা নাই মানে যদিও একদম মানে প্ৰেক্টিকেল ৰিয়েলি আমি কৰিবলৈ গৈছো যোৱা পৰহিদিনা আহি পেলাই আমাৰ অশোক সিংগল ডাঙৰীয়াই কৈছে যে যি বুথত 90% ওপৰত ভোট দিব তেখেতসকলে 1,00,000 টকাকে দিম বুলি তেখেতে কৈছে কৈছে না আমাৰ কিটাই বহুত শুনা নাই চাগে মই আৰু ৰিপিট কৰিছো সমগ্ৰ চিডলি সমষ্টিত যোনে 90% ভোট দিব সি 1,00,000 টকাত পাব বুধত আৰু আমি আজি ঘোষণা কৰিছো দুয়ো মিলি পেলাই আমাৰ নিচিমাক কৈছো আমি আমি সমগ্ৰ চিডলিটো নলওঁ যিহেতু নিচিমা ইনচাৰ্জ মই আলোচনা কৰিলো কিমান দিম আমাৰটো বুলি তেখেতে কৈছে 50 আৰু ময়ো কৈ দিলো 50 ভোট পাব 90% নহয় আমাৰ আমাৰটো কিন্তু হাইষ্ট হাইষ্ট পাৰ্চেণ্ট লৈ লওঁ এইটো ক'ৰবাততো ভোট কম আছে নহয় জানো কোনোবা বুধৰ হয়তো 200, 250, 300 ভোট থাকিব পাৰে ক'ৰবাত হয়তো 80-90 থাকিব পাৰে কিন্তু আমি পাৰ্চেণ্ট লৈ পেলাই যাৰ হাইষ্ট পাৰ্চেণ্ট হ'ব যাৰ হাইষ্ট পাৰ্চেণ্ট হ'ব আমাৰ 1,00,000
আমার ধরনের নামলে 50 মোর 50 হবো আর বিকে কমে লাগা নাই একদম মানে কাম দুটা বন্ধ করো নিজর টার্গেট আগর রাখো 20 মিনিট আর সাও সময় নাই আজি রাতে ঘরে ঘরে ঘুমাই যাও যেন কোন পারে রাইজো রাইজো ওহা কালি দিম বলি পারে আজিয়ে দিম বলি পারে এক বছর পিছন দিম বলি পারে মুখে কেনিবেকা করে মেরেজ করে ফট সব লই লবি নিসিমা এক নাম্বার হওয়া লাগবো আমার দুটা বিরাট ইচ্ছা আছে আমি দুই নিসাব আমার নিসিমা যেতিয়া আমি এক নাম্বারত আমি পাবলে সক্ষম হম পুরা আমার হয়তো ইএম বিলা ডাঙর হয়ে যাব ডিপুটি শিব হয়ে যাব মানে ঠিক না আমার দুটার মাঝে ডিপুটি শিব হয়ে যাব মানে আমি আমি মাথা মারি আছো ডিপুটি শিব বিলা জুস আমার প্রমোদ ডাঙর তো শিব হব সদায়ের কারণে ডিপুটি শিবটো কিন্তু আমি দুটো খুব জুঝি আছো বল রবি না বল রবি না বলে মার্কর কথা আছে এইখিনি কথাটো কইছো আর বিশেষ কবলগিয়া নাই সকলকে ধন্যবাদ দি মোর কবলগিয়া দুই একা ইয়াতে মই সমাপ্ত করছি।